অহা জনমত বয়স যেতিয়া ঠিক 16 বছৰ হ'ব তেতিয়া মই তোমাৰ প্ৰেমত পৰিম। মনত থাকিবনে তোমাৰ? বুকুৰ মাজত থাকিব এখন আহল বহল চোতাল, তাতে শীতল পাতি পাৰি দিম, সন্ধিয়া হ'লে তাতে বহিম দুয়ো। আকাশৰ পৰা এটি দুটি তৰা সৰিব, হঠাৎ তোমাৰ চকুৱেদি এটুপ দুটুপকৈ সুখৰ চকুপানী নিগৰিব। কাষতে বাজি থাকিব ৰোমান্টিক কবিৰ গীত, আৰু মই চুপতিৰ চলেৰে নয়ন ভৰি চাই থাকিম তোমাক। মনত থাকিবনে তোমাৰ? এই জনমৰ দূৰত্বখিনি অহা জনমত কমাই পেলাম। এই জনমৰ তোমাৰ চিনাকি চুলিৰ সুবাস অহা জনমতো থাকে যেন। এই জনমৰ মাতাল চাৱনি অহা জনমতো থাকে যেন। মনত থাকিবনে তোমাৰ? মই সমলপ অবাধ্য আৰু অপৰিপাটি। এই জনমৰ সকলো নীতি নিয়মৰ পৰা অহা জনমত মুক্ত হ'ম। গভীৰ শোকত তুমি কান্দিলে এক নিমিষতে সকলো চকুপানী শুহি নিম। মনত থাকিবনে তোমাৰ? অহা জনমত কবি হ'ম। তোমাক লৈ হাজাৰটা কবিতা লিখিম। তোমাৰ ওঠজুৰি, তোমাৰ নাকবালি, তোমাৰ নুপুৰক লৈ গান বনাই মেলাই মেলাই বাউল হৈ ঘূৰি ফুৰিম। মনত থাকিবনে তোমাৰ? আৰু কিবা হওক বা নহওক, অহা জনমত মৰমৰ নৈ হ'ম। দৌল উৎসৱৰ আবিৰ হ'ম। শেৱালি তলৰ দুবৰি হ'ম। শৰৎকালৰ আকাশত দেখা অনন্ত নীল ৰাতিপুৱা হ'ম। এইবোৰ কিবা হওক বা নহওক, তোমাৰ প্ৰথম পুৰুষ হ'ম। মনত থাকিবনে তোমাৰ? অহা জনমত তুমিও হবা নীল পাহাৰেৰে বৈ অহা অক্লান্ত ঝৰ্ণা। গাৰ পোছাক দলিয়াই দি তৃপ্ত হ'ব মোৰ অৱগাহন। সমগ্ৰ শৰীৰ বিয়পি থাকিব তুমি দিয়া হিৰোজ্জ্বল ভালপোৱাৰে। তোমাৰ লগত বহুতো কথা আছিল, এই জনমতটো কোৱাই নহ'ল। বুকুত অনেক শব্দ আছিল, সজাই পৰাই লৈছিলোঁহে, কিন্তু কবিতাৰ ভাষাত কোৱা নহ'ল। এই জনমটো গুচিয়ে গ'ল অসম্ভৱ আৰু সংগতিবিহীনভাৱে। অহা জনমত মানুহ হ'ম। তোমাৰ ভালপোৱা পালে মানুহ হ'মেই, চাই ল'বা। তোমাক লৈ ক'বলৈ ভীষণ লাজ লাগে, ভীষণ লাজ লাগে। অহা জনমত তোমাক লৈ। মনত থাকিবনে তোমাৰ?